বুধবাৰে আবেলিৰ ভাগত বিজেপি কোকৰাঝাৰ জিলাৰ 5 নং পৰ্বতজোৰা বিধানসভা সমষ্টিৰ পৰ্বতজোৰা মণ্ডলৰ উদ্যোগত বগৰীপাৰী 25 হাত কালী মন্দিৰ মেলা ফিল্ডত এক জনসভাৰ আয়োজন কৰা হয়। জনসভাত বিজেপিৰ পলাকবাৰী সমষ্টিৰ বিধায়ক হেমাংগ ঠাকুৰীয়া, ভৈয়াম জনজাতি উন্নয়ন দপ্তৰৰ প্ৰাক্তন মন্ত্ৰী বনেন্দ্ৰ কুমাৰ মুছাহাৰীৰ লগতে অসম সংখ্যালঘু উন্নয়ন বৰ্ডৰ সদস্য শ্বাহজাহান আৰু কোকৰাঝাৰ জিলা বিজেপি পৰ্বতজোৰা মণ্ডল বিজেপিৰ নাৰায়ণকলৰ লগতে ভালে সংখ্যক বিজেপিৰ কাৰ্যকৰ্তা উপস্থিত থাকে। ইনচাৰ্জ কিয়া হৈছে হিমাংগ ঠাকুৰীয়া ডাঙৰীয়া এম এল এ, তেখেতে ইয়াতে আমি জনসভা অকল ইয়াত কৰা নাই, ইয়াত পৰ্বতজোৰাত অকল কৰা নাই, বেলেগ বেলেগ মণ্ডলত আমি জনসভা এনেকৈ পাতি আছোঁ। অটোটো ভাড়া কৰি তেওঁলোকে ভাড়া কৰা নাই, আমি সেই তেওঁলোকৰ ভাড়া আহিবৰ কাৰণে যিটো মহিলাবিলাক সিহঁতেতো আহিব নোৱাৰে, কিবা এটাতো আমি ঠিক কৰি দিব লাগিব অহা যোৱাৰ কাৰণে, কমিউনিকেশ্যনৰ কাৰণে, এইখিনিয়ে। প্ৰস্তুতি আমাৰ চলি আছে, আজিৰ পৰা আমি ষ্টাৰ্ট কৰিছোঁ প্ৰস্তুতি লোৱা, প্ৰস্তুতিৰ কাৰণে। আৰু কোকৰাঝাৰ ডিষ্ট্ৰিক্ট যিটো আমাৰ 12টা মণ্ডল আছে তাত মানে ভালকৈ আমি প্ৰস্তুতি চলাই আছোঁ। এইটো মই আগত অলপ আগত কৈ গৈছোঁ, যিটো যোনে যোনটো পাৰ্টি ভাল পায় সেইটো যি পাৰ্টিৰ পৰা আহিছিলে সেইটো পাৰ্টিতে তেখেতে গুচি গ'ল, আৰু এইটো ক'ব লগা একো নাই। কি ক'লে আমিতো নিশ্চয় ভাল পাম, মাইনৰিটি চবেই আমাক একচেপ্ট কৰিছে, আমাৰ দলটো একচেপ্ট কৰিছে, মাইনৰিটি বুলি নহয় চবেই একচেপ্ট কৰিছে, যিটো আমাৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজী আৰু আমাৰ চি এম ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিটো আমাৰ মহিলাৰ কাৰণে বহুত কৰিছে, সেইটোৰ কাৰণে মাইনৰিটিয়ে হওক বা বেলেগেই হওক চবেই আমাক একচেপ্ট কৰিছে আমাৰ দলটো। পৰ্বতজোৰাৰ পৰা কৰুণা অধিকাৰীৰ ৰিপৰ্ট, অসম আদিত্য।